brightest entertainment presents. Mon Mandir, Mon Mandir, Mon Mandir. Tumi joar pisot, amar ghorot je kiman ghotona ghoti gol. মই সকলোবোৰ গম পাওঁ বৰমা। আচলতে মই এখন ঘৰৰ পৰা গুচি গৈ বহুত ডাঙৰ ভুল কৰিলোঁ আৰু আপোনালোকৰ বিপদৰ সময়তো মই থাকিব নোৱাৰিলোঁ। তোমাৰ গাত অকণো ভুল নাই। মই মাৰ কথামতে এইখন ঘৰৰ পৰা গুচি গ'লোঁ। মই এবাৰো ভবা নাছিলোঁ যে মই গুচি যোৱাৰ বাবে আপোনালোকে ইমান দুখ পাব। চোৱা নন্দিতা, তুমি আমাৰ ঘৰৰ পৰা ওলাই যোৱাৰ দিনা মই তোমাক বাধা দিয়া নাছিলোঁ, কাৰণ মই জানো তোমাক সেয়া পৰিস্থিতিয়ে কৰিবলৈ বাধ্য কৰাইছিলে। কিন্তু এতিয়া সকলো পাহৰি আকৌ নতুনকৈ জীৱনটো আৰম্ভ কৰা। তুমি কিন্তু এটা বৰ ভাল কাম কৰিলা। এতিয়া বুজি পাইছে বেচেৰীজনীয়ে বহুত মানসিক আঘাত পাইছে। আপুনি দুটা এক নিসন্তান অমংগলীয়া বুলিহে আহিছে। প্লিজ প্লিজ লৰ্মা, এতিয়া আৰু সেইবোৰ কথা নুলিয়াবা। সেইকেইটা দিনৰ কথা মনত পৰিলে মই নিজেই বৰ লজ্জিত হওঁ। আমার আহিব লগা সন্তানটির কারণে মই অতি আগ্রহেরে বাট চাই আছো। দেউতা চা। নন্দিতা অকমান বহাসুন। টিপনে তোমাক বৰ দুখ দিলে, তাৰ বাবে মই তোমাৰ ওচৰত ক্ষমা খুজিছো। আপুনি কিয় ক্ষমা খুজিছে দেউতা? নহয় নহয়, মোৰো দোষ আছে। মই যদি টিপনৰ ওপৰত অলপ চকু দিলোহেঁতেন, পল্লৱীক বিশ্বাস কৰি তাইৰ লগত যদি তাক এৰি নিদিলোহেঁতেন, তেতিয়াহ'লে কেতিয়াও সেইবিলাক নহ'লহেঁতেন। সেইবোৰ মই ধৰি থকা নাই আৰু, সকলোবোৰ মোৰ এটা বেয়া সময় বুলি মই পাহৰি গৈছোঁ, গতিকে সেইবোৰ আপুনিও ভাবি নাথাকিব। আৰু আপোনাৰ গাটো অলপো দুখ নাই? তুমি সঁচাকৈ বৰ ভাল ছোৱালী। তোমাৰ দৰে ছোৱালী এজনী বোৱাৰী হিচাপে পাই আমি বৰ সৌভাগ্যৱান। সদায় এনেদৰে থাকিবা। হ'ব দেউতা। ললনাক অকণ মাতি দিবাচোন। ঠিক আছে। চাহ লওক মা। দিয়া। ৰূপদীপ ঘৰত আছেনে? আছে মা, দুয়োজনে ঘৰতে আছে। আমাৰ এখেতে চাহ খাই আছে। চোৱা লননা, তোমাক এটা কথা কওঁ। কওকচোন মা। বহুতো ভুল বুজাবুজিৰ পিছত নন্দিতা এইখন ঘৰলৈ ঘূৰি আহিছে। শাহু হিচাপে তোমাৰো যথেষ্ট দায়িত্ব আৰু কৰ্তব্য আছে। সিহঁতৰ সংসাৰখন ভালকৈ গঢ় দিয়াৰ ক্ষেত্ৰত তোমাৰ এক গধুৰ ভূমিকা আছে। আপুনি কি কৈছে মই বুজি পাইছোঁ মা, আৰু এই বিষয়ে মই কালি ৰাতি নন্দিতা আৰু দীপনৰ লগত কথা পাতিছোঁ। বহক মা। দীপন, তহঁতৰ লগত মোৰ অলপ কথা আছিল। কোৱা মা। চা দীপন, তহঁতে সদায় এনেদৰে মিলিজুলি থাকিবি। নন্দিতা, তোমালোকৰ সংসাৰখনৰ ওপৰেদি এজাক ডাঙৰ ধুমুহা পাৰ হৈ গ'ল। এতিয়া আকৌ সংসাৰখন নতুনকৈ আৰম্ভ কৰা। সংসাৰ এখন সুন্দৰ হ'বলৈ হ'লে স্বামী স্ত্ৰী উভয়ৰে মাজত প্ৰেম, বিশ্বাস, ধৈৰ্য আৰু বুজাবুজিৰ অতি প্ৰয়োজন। মোৰ বিশ্বাস তোমালোকৰ মাজত যেন এইখিনি সদায় দেখিবলৈ পাওঁ। হয় মা। আৰু দীপন, মা, তোৰ সংসাৰখন শান্তিত লাগিল যেতিয়া তই ৰাজক বিচাৰি যাবলৈ চেষ্টা কৰ। বেচাৰা ল'ৰাটো বা ক'ত আছে, কি কৰিছে? তুমি চিন্তা নকৰিবা মা, মই ৰাজক বিচাৰি উলিয়ামেই, আৰু মই থাকোঁতে তাক কোনেও ইমান সহজে একো কৰিব নোৱাৰে। ঠিক আছে, যি কৰ সোনকালে কৰ। তোমাৰ কথাখিনি শুনি ভাল লাগিল। চাবা যাতে দীপনে পুনৰ এই ভুলবোৰ নকৰে।
হেৰি আপুনি নহলে এটা কাম কৰক। কি কাম? আমাৰ ৰাজ নিৰ্দেশ হোৱা বুলি পেপাৰত এড এটা দি দিয়ক। সকলো ঠাইৰ মানুহে এইটো পেপাৰ পঢ়ে। কোনোবাই যদি ক'ৰবাত ৰাজক দেখিছে আমাক খবৰ দিব পাৰিব। অৱশ্যে তুমি কথাটো ঠিকেই কৈছা। মই আজিয়ে গৈ কেইখনমান পেপাৰত ৰাজ নিৰুদ্দেশ হোৱা এডটো দি আহিমগৈ। কাৰ ফোন? মিছেছ খাউণ্ট। হেল্ল' হেল্ল' মিষ্টাৰ বৰুৱা, কওকচোন। হয়, আপুনি যদি ফ্ৰী আছে এবাৰ ষ্টেচনলৈ আহকচোন। ঠিক আছে বাৰু, মই এতিয়াই গৈ আছোঁ। অ'কে। কি ক'লে? মোক এতিয়াই থানালৈ মাতিছে। ঠিক আছে, আপুনি সোনকালে যাওক, মই চাহ একাপ আনো। বাইদেউ, দাদা যাবলৈ ওলাইছেনে? ওলাইছে আৰু। আমাৰ এখেতেও যাব বোলে। দীপু যাব? তেওঁ ৰেডি হ'লেই চাগে। পুলিচে বা আজি হঠাৎ কিয় মাতি পঠিয়াইছে? তাকেইতো, সেই কথাটোকে ময়ো চিন্তা কৰি আছোঁ। ৰাজৰ কিবা খবৰ পালেই হয় আৰু। হয় দিয়ক। ৰ'বা, মই দাদাক চাহ একাপ দি আহোঁ। যাওক। হে ভগৱান, ৰাজক সোনকালে উভতে আনা। তাৰ অবিহনে ঘৰখন একেবাৰে খালী হৈ পৰিছে। তাক আমাৰ মাজলৈ আকৌ ঘূৰাই আনা প্ৰভু। মা! দীপ, কামলৈ যাবলৈ ওলালি? নহয় মা, মই দাদাৰ লগত অলপ পুলিচ ষ্টেচনৰ পৰা আহোঁ। মিছেছ খাউণ্টে দাদাক ফোন কৰিছিল, এতিয়াই মাতি পঠাইছে। হয় নেকি? অকণমান ৰ। এইখন ল, পইচাৰ কাৰণে চিন্তা নকৰিবি, কেৱল ৰাজৰ খবৰ সোনকালে পাব লাগে। ৰূপ, যাবলৈ ওলালি? হয় মা। দীপে মোক সকলো কথা কৈছে, যা সোনকালে যা। ঠিক আছে মা। দীপ, বল বল। মোক জনাবি সোনকালে। হে ভগৱান, অন্তত এইবাৰ এটা ভাল খবৰ দিয়া প্ৰভু, ৰাজক ঘূৰাই আনা। আপোনালোকে মোক কিয় মাতি পঠাইছিল? ৰাজৰ কিবা সন্ধান পালে নেকি? নাই পোৱা। হয়তো ৰাজক আমাৰ বিচাৰি পাবলৈ কঠিন হ'ব। চোৱাচোন, এই মানুহজন মোকতো খবৰ এটা দিব পাৰে। মই যে কিমান চিন্তাত আছো মইহে জানো। মন্দির পাওয়ার্ড বাই নিউট্রিস্লিম আগবাইছে সাইকেল পিওর আগরবাতি। মন মন্দির, মন মন্দির। বো? মিলি কোয়া, দেউতাহত পুলিশ স্টেশন লৈ গৈছে। হয় নেকি? ভালে হৈছে দিয়া, অন্তত এইবাৰ ৰাজৰ কিবা এটা সন্ধান পালেই হয় আৰু। চিন্তা নকৰি বাবু, যি হয় ভালৰ কাৰণেই হ'ব। ময়ো সেইটোৱে আশা কৰিছোঁ মিলি। হে ভগৱান, অন্তত এইবাৰ এটা ভাল খবৰ দিয়া প্ৰভু, ৰাজক ঘূৰাই আনা। এখেত? এখেত মোৰ ভাই দীপ বৰুৱা। অ', আপুনি তাৰমানে ৰাজ নিৰুদ্দেশ হোৱাৰ আঁৰত এখেতকে সন্দেহ কৰিছিলে? নাই, এওঁৰ ওপৰত এতিয়া মোৰ কোনো ধৰণৰ সন্দেহ নাই। ভাল কথা। আপোনালোকে মোক কিয় মাতি পঠাইছিল? ৰাজৰ কিবা সন্ধান পালে নেকি? নাই পোৱা। হয়তো ৰাজক আমাৰ বিচাৰি পাবলৈ কঠিন হ'ব। এয়া আপুনি কি কৈছে? চাওক, আমি চেষ্টা কৰি আছোঁ, কিন্তু সঁচা কথা ক'বলৈ হ'লে ৰাজৰ সন্ধান পোৱাটো অলপ কঠিন হ'ব। এয়া আপুনি কি কৈছে? নাই,
এইটো কেতিয়াও হ'ব নোৱাৰে। আপোনালোকে প্লিজ তেনেকে নক'ব। চাওক মিষ্টাৰ বৰুৱা, আমি সন্দেহ কৰিব পৰা সকলো ঠাইতে ৰাজক বিচাৰিছোঁ আৰু আমি নিজৰ খবৰেও লগাইছোঁ, তথাপিতো আমি কোনো ক্লু পোৱা নাই। সেইকাৰণে মেডামে এনেদৰে ক'বলৈ বাধ্য হৈছে। নাই নাই, মোৰ ৰাজৰ একো হ'ব নোৱাৰে। ঠিক আছে, আপোনালোকে যদি ৰাজক নিবিচাৰে কোনো কথা নাই, কিন্তু সেইবুলি আমি ৰাজৰ আশা এৰি দিব নোৱাৰোঁ। আমি নিজে হ'লেও ৰাজক বিচাৰি উলিয়াম। চাওক মিষ্টাৰ বৰুৱা, আপোনালোক ইম'চনেল নহ'ব। আমি এনেকৈও কোৱা নাই যে আমি ৰাজক বিচাৰি নাপাম বা যেতিয়ালৈকে ডেড বডি নাপাওঁ তেতিয়ালৈকে আমি আশাও এৰি দিব নোৱাৰোঁ। আপোনালোকে খালি ধৈৰ্য ধৰক। ঠিক আছে। ৰাজ, তুমি মোক এৰি থৈ ক'লৈকো নোযোৱা নাই। কেতিয়াও নেৰো। প্ৰমিছ প্ৰমিছ প্ৰমিছ। নাকানিবাও প্ৰিয়া, বৰ্তা আৰু দেউতা গৈছে নহয় পুলিচ ষ্টেচন। ৰাজদাৰ নিশ্চয় খবৰ ওলাব। তাকে, মনটো বৰ উগুল থুগুল লাগি আছে। পুলিচ ষ্টেচনত বা কি হয়? ৰাজ যেতিয়ালৈকে ঘূৰি নাহে মই নিজকে চম্ভালিব নোৱাৰিম জানা নন্দিতা। মই ভিতৰে ভিতৰে ভাগি গৈছো, বৰ দুৰ্বল হৈ গৈছো মই। কিমান আৰু এনেকৈ থাকো কোৱাচোন। বাইদেউ, ললনা, এওঁলোক দেখোন এতিয়ালৈকে আহি নাপালে। আকি, কিয় বা ইমান দেৰি কৰিছে? মোৰ কিন্তু বৰ চিন্তা হৈছে জানা। মই ফোন কৰি আছোঁ কিন্তু দাদাৰে ফোনটো ৰিচিভ কৰা নাই। তুমি দীপলৈ ফোন কৰিছিলা নেকি? নাই কৰা। চোৱাচোন, এই মানুহজনক মোকতো খবৰ এটা দিব পাৰে। মই যে কিমান চিন্তাত আছোঁ মইহে জানো। আপুনি ইমান অধৈৰ্য নহ'বচোন বাইদেউ। দাদাই চাগে গাড়ী চলাই আছে, সেইকাৰণেহে ফোনটো ৰিচিভ কৰিব পৰা নাই। তহঁত আহিলি? পুলিচে কি ক'লে? মই তহঁতি ফোন এটা কৰিবি বুলি ৰৈ আছো। কি ক'লে পুলিচে ক আকৌ? মুখেৰে একো নামাত কিয়? পুলিচে কি ক'লে ক? ৰূপ ক। মা, পুলিচে ক'লো। হয়তো ৰাজক আমাৰ বিচাৰি পাবলৈ কঠিন হ'ব। এয়া আপুনি কি কৈছে? চাওক, আমি চেষ্টা কৰি আছোঁ কিন্তু সঁচা কথা ক'বলৈ হ'লে ৰাজৰ সন্ধান পোৱাটো অলপ কঠিন হ'ব। এয়া আপুনি কি কৈছে? চাওক মিষ্টাৰ বৰুৱা, আমি সন্দেহ কৰিব পৰা সকলো ঠাইতে ৰাজক বিচাৰিছোঁ আৰু আমি নিজৰ খবৰেও লগাইছোঁ, তথাপিতো আমি কোনো ক্লু পোৱা নাই। সেইকাৰণে মেডামে এনেদৰে ক'বলৈ বাধ্য হৈছে। কৈছে ৰাজক বিচাৰি পোৱা আশা একেবাৰেই ক্ষীণ বোলে। এতিয়ালৈ দেখোন একো ক্লুৱেই উলিয়াব পৰা নাই। যদি পুলিচে কোৱা কথাটো সঁচা হয়, মা মই প্ৰিয়াক কেনেকৈ বুজাম? শেৱালিক কি ক'ম মই? দাদা, তই ইমান হতাশ নহ'বিচোন। পুলিচে ক'লে বুলি আমি ৰাজৰ আশা এৰি দিব নোৱাৰোঁ নহয়। মোৰ মনে কয় ৰাজ আমাৰ মাজলৈ আকৌ ঘূৰি আহিব। মা, তুমি একেবাৰে চিন্তা নকৰিবা, ৰাজ আহিব। ৰাজ
রূপ তই মনটো ভাঙি নেপেলাবি। রাজ রাজ আহিব আহিব রাজ আহিব। আমার আমার রাজর একো হোৱা নাই, একো হোৱা নাই আমার রাজর, রাজর একো হোৱা নাই। দেব তই রূপক লৈ যা, রাজ আহিল আপনালোক কি কলে পুলিশে? দি একো নকয় যে কি কলে পুলিশে? আরে বাইদ বলকসুন, মা কোকসুন কি হইছে? রাজ রাজ ঘুরি আরা কি কি মা, এইবোৰ কেতিয়াও হ'ব নোৱাৰে। আপুনি এইবোৰ কি কৈছে মা? মই ইমান দিন মাত্ৰ এটা হাতে জীয়াই আছোঁ, ৰাজ ঘূৰি আহিব। মই জানো সি মোৰ বিশ্বাস কেতিয়াও ভংগ নকৰে। ৰাজ ঘূৰি আহিব চাবা, ৰাজ আহিব। মন মন্দিৰ মন মন্দিৰ মন মন্দিৰ মন মন্দিৰ কি হল মা? আপুনি কিয় কান্দিছে মা? মা কি হল? এখেতসকলে আপোনাক কিবা কলে নেকি? আপুনি একো নকয় কিয় মা? মা কওকচোন কি হৈছে? রাজ রাজ ঘুরি অহাৰ কি কি মা, এইবোৰ কেতিয়াও হ'ব নোৱাৰে। আপুনি এইবোৰ কি কৈছে মা? এইবোৰ মিছা কথা। নাই মা, এইটো কেতিয়াও হ'ব নোৱাৰে, এইটো অসম্ভৱ কথা। চাব ৰাজ আমাৰ মাজলৈ আকৌ ঘূৰি আহিব, আমাক এৰি কলৈকো যাব নোৱাৰে। আহিব, ৰাজ নিশ্চয় ঘূৰি আহিব, ৰাজ নিশ্চয় ঘূৰি আহিব, মোৰ বিশ্বাস। প্ৰিয়া, দেউতাহঁত পুলিচ ষ্টেচনৰ পৰা ঘূৰি আহিছে। পুলিচ ষ্টেচনৰ পৰা আহিছে? কি ক'লে? তেওঁলোকে ৰাস্তাক বিচাৰি আছে কিন্তু কোনো সন্ধান পোৱা নাই। তেনেকুৱা হ'ব নোৱাৰে, তেওঁলোকে ক'লে আৰু তুমি মানি ল'লা? নাই নাই তেনেকুৱা হ'ব নোৱাৰে। তুমি জানা নন্দিতা, মই ইমান দিন মাত্ৰ এটা হাতে জীয়াই আছোঁ, ৰাজ ঘূৰি আহিব। মই জানো সি মোৰ বিশ্বাস কেতিয়াও ভংগ নকৰে। ৰাজ ঘূৰি আহিব চাবা, ৰাজ আহিব। সেইটোৱে হ'ব প্ৰিয়া, তুমি খালি ধৈৰ্য ধৰা। পুলিচে ক'লে বুলিয়ে মই মানি ল'ম নেকি? তেওঁলোকে ক'লে হ'ল নেকি মোৰ ল'ৰাটো বিচাৰি পৰা খা নাই বুলি? মই কেতিয়া মানি নল'ম? দেৱালী তুমি ধৈৰ্য ধৰাচোন, পুলিচে ক'লে বুলিয়ে মই মোৰ ল'ৰাটোক নিবিচাৰাকৈ নাথাকো নহয়। সি য'তেই আছে মই বিচাৰি উলিয়াম। মোৰ ল'ৰাক ঘূৰাই লাগে, আপুনি ৰাজক বিচাৰি আনক, যেনেকেই হওক মোক ল'ৰাটো ঘূৰাই লাগে, মোক ঘূৰাই লাগে ৰাজক, মোক ঘূৰাই লাগে, আপুনি বিচাৰি উলিয়াওক ৰাজক, বিচাৰি উলিয়াওক।
আইতা মাহঁতে দেখোন কান্দি আছে। আইতা কি হৈছে? আইতা আইতা নাগৰদাৰ কি হ'ল? অঁ আইতা কি হৈছে? আইতা নোকোৱা কিয়? আইতা দাদা আৰু বাইদেউৱে কান্দি আছে। প্ৰিয়া জিলি মিলি ইহঁতৰ মুখলৈ চাব নোৱাৰা হৈছোঁ। আৰু মাইটো হেৰা দাদা কেনেকৈ ভাগি পৰা কেতিয়াও দেখা নাছিলোঁ। কিবা এটা কৰিব লাগিব। কমলে পল্লৱীজনীক বিচাৰি গৈছে, সেইজনীক পালেও কিবা এটা ক্লু ওলালেহেঁতেন। গোটেই ঘৰখন শেষ কৰি দিলে সেইজনীয়ে। মানি লোৱা অ' ৰাজদা, বহুত দূৰ গুচি গৈছে, য'ৰ পৰা আৰু ঘূৰি নাহে অ'। তোমালোকে চবে মিছা কথা কৈছা। ৰাজ আহিব, যাবা ৰাজ আহিব, ৰাজ মোক এৰি থৈ কোনো নাযায়, ৰাজ মোক এৰি থৈ মন্দির পাওয়ার্ড বাই নিউট্রিশ্লিম আগবহালে সাইকেল পিওর আগরবাতি।